হেল্লো বন্ধু বান্ধবী সকল নমস্কার অল সেলিব্রিটিস বায়োগ্রাফি ইউটিউব চ্যানেলটলৈ আপোনাক স্বাগতম। আজি আমি জানিব পাৰিম অসমৰ লগতে সমগ্র ভারতবর্ষত জনপ্রিয় হৈ থকা বলিউডৰ কণ্ঠশিল্পী অঙ্গৰাগ মহন্তৰ বিষয়ে, যাক আমি সকলোৱে কণ্ঠশিল্পী পাপন বুলি জানো। যদিহে আপুনিও এজন পাপনৰ ভাল ফেন হয় আৰু পাপনৰ গান শুনি আপুনি খুবেই ভাল পায়, তেতিয়াহ'লে আহকচোন পাপনৰ বায়োগ্ৰাফী মানে জীৱনীৰ কথা কিছু পৰিমাণে হ'লেও জানি লওঁ। পাপনৰ আচল নামটো হৈছে অঙ্গৰাগ মহন্ত, যাক সকলোৱে পাপন বুলি জানে। পাপনৰ জন্ম হৈছিল ইংৰাজী 24 নৱেম্বৰ 1975 চনত। 2020ৰ মতে পাপনৰ বয়স 45 বছৰ। জন্মস্থান নগাঁও, অসম। ফিজিকেলি ষ্টেটাছটো হ'ল দীঘল, 5'10", ওজন 70 কেজি। পাপনৰ প্ৰফেশ্যনটো হৈছে ছিংগাৰ, ছংৰাইটাৰ, প্লেবেক ছিংগাৰ, মিউজিক ডাইৰেক্টৰ আৰু বহুতো। এডুকেশ্যন মানে শিক্ষা, স্কুল কেন্দ্ৰীয় বিদ্যালয় নগাঁও, অসম। কলেজ হ'ল মতিলাল নেহেৰু কলেজ আৰু ৰমজাস কলেজ, দিল্লী। পাপনৰ ফেমিলি অৰ্থাৎ পৰিয়াল, দেউতা খগেন মহন্ত, তেখেত এজন অসমৰ জনপ্ৰিয় শিল্পী আছিল আৰু তেখেতৰ মৃত্যু 12 জুন 2014 চনত। মাক হ'ল অৰ্চনা মহন্ত, এখেতো এজন অসমীয়া শিল্পী। পাপনৰ ভণ্টীৰ নাম কিংকিনী মহন্ত। পাপনৰ ঘৈণীয়েকৰ নাম হ'ল শ্বেতা মিশ্ৰা মহন্ত। পাপনৰ ল'ৰা ছোৱালী দুটা, এজন হ'ল কুহৰ মহন্ত আৰু এজনী হ'ল পাৰিজাত মহন্ত। আপুনি যদি পাপনৰ ভাল ফেন হয় তেতিয়াহ'লে ভিডিঅ'টোত লাইক এটা নিশ্চয় কৰিব।